হয় চাওক, ৰাজদীপ বাইলুং বৰুৱা, আমি যেতিয়াই নিৰ্বাচন কেন্দ্ৰিক বিষয়সমূহত ভাৰতীয় জনতা পাৰ্টীৰ কথা বতৰাবিলাক চাওঁ, তেতিয়াই আপুনি প্ৰতিটো নিৰ্বাচনত এটা চমক দেখিবলৈ পায়। সেয়া ৰাষ্ট্ৰীয় প্ৰেক্ষাপটতে হওক, ৰাজ্যিক প্ৰেক্ষাপটতে হওক, আমি যোৱা সময়ছোৱাতো দেখিছিলোঁ যে অসমৰ আমি যোৱা যদি তিনিটা লোকসভাৰ নিৰ্বাচন চাওঁ এইটোকে ধৰি, প্ৰতিবাৰে তেওঁলোকে চাৰিৰ পৰা পাঁচগৰাকী সাংসদৰ টিকট কৰ্তন কৰি দিয়ে। তাত কেন্দ্ৰীয় মন্ত্ৰীও থাকে। অনুৰূপ ধৰণে এইবাৰো এগৰাকী কেন্দ্ৰীয় মন্ত্ৰীসহ চাৰিগৰাকী মুঠ পাঁচগৰাকী সাংসদৰ টিকট ইফাল সিফাল হৈ গ'ল। নতুন মুখৰ প্ৰাৰ্থী এইবাৰ আহিছে, অৰ্থাৎ নতুন হ'লেও তেওঁলোক পূৰ্বে সংসদলৈ যোৱা ইয়াৰে অভিজ্ঞতা আছে। সৰ্বানন্দ সোণোৱাল, কামাখ্যা টচা, এইসকলক সংসদত ইতিমধ্যে আছেই। কিন্তু একেবাৰে নতুন মুখৰ যিহেতু আমি চেহেৰা বুলি কওঁতে বিজুলী কলিতা মেধিৰ কথা উল্লেখ কৰিছে। বিজুলী কলিতা মেধি সকলোৱে ভাবিছিল কুইন ওজাৰ যিহেতু আছেই এম পি হৈ পুনৰ তেওঁ পাব পাৰে নেকি, এই ধৰণৰ এটা চৰ্চা চলি আছিল। কিন্তু ভিতৰি ভিতৰি ভাৰতীয় জনতা পাৰ্টীয়ে এই চমক দিয়া কাৰবাৰটো প্ৰায় কৰি থাকে। তেওঁলোকে অনুৰূপ ধৰণে এইবাৰ পাঁচগৰাকী নতুন সাংসদক, নতুন প্ৰাৰ্থীক এইবাৰ আগবঢ়াই দিছে। এই গোটেই সমীকৰণটোৱে বহু বাৰ্তা দিলে। বিশেষকৈ আমি যদি চাওঁ, বিজুলী কলিতা মেধি যথেষ্ট দিন ভাৰতীয় জনতা পাৰ্টীত কাম কৰি আছে, মহিলা মৰ্চাৰ ৰাজ্যিক সভানেত্ৰী হিচাপে তেওঁ কাম কৰি আছিল। গতিকে মহিলাক তেওঁলোকে আগস্থান দিয়ে বা সন্মান কৰে, এই কথাটো ভাৰতীয় জনতা পাৰ্টীয়ে পুনৰবাৰ প্ৰকাশ কৰিবলৈ এইবাৰ যত্ন কৰিছে। আৰু খুব আগতীয়াকৈ এইবাৰ আপুনি যদি যোৱা সময়ছোৱাৰ বা আগৰ নিৰ্বাচনত চাই, নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ ঠিক আগে পাছে কৰি তেওঁলোকে প্ৰাৰ্থী তালিকা ঘোষণা কৰে। কিন্তু যিহেতু এইবাৰ তৃতীয়বাৰৰ বাবে জয়ৰ হেট্ৰিক লৈ হেট্ৰিকৰ তেওঁলোকে আশা কৰিছে নৰেন্দ্ৰ মোদীৰ ক্ষেত্ৰত, জয়ৰ হেট্ৰিকৰ ক্ষেত্ৰত 400+ তেওঁলোকে এন ডি এ যিটো লক্ষ্য ৰাখিছে, সেয়ে এই মিছনটো তেওঁলোকে সুপৰিকল্পিতভাৱে যথেষ্ট আগুৱাই তেওঁলোকে প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে। আৰু সমগ্ৰ দেশত আজি তেওঁলোকে যিখন প্ৰাৰ্থী তালিকা, প্ৰথমখন প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে, তাত হাই প্ৰফাইল কেণ্ডিডেটবিলাক প্ৰথম স্থানত আছে। প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰী, প্ৰতিৰক্ষা মন্ত্ৰীৰ পৰা আৰম্ভ কৰি স্মৃতি ইৰাণী, সৰ্বানন্দ সোণোৱাল, এইসকল হাই প্ৰফাইল নেতাৰ সৰ্বানন্দ সোণোৱালৰ প্ৰসংগলৈ মই আপোনাৰ কাষলৈ যাব খুজিম। সৰ্বানন্দ সোণোৱাল, তেওঁ যিহেতু কেন্দ্ৰীয় মন্ত্ৰী, আৰু আমি সকলোৱে জানো যে নীতি আয়োগৰ প্ৰতিবেদনত তেওঁৰ যি বিভাগকেইটা তেওঁৰ অধীনত আছে, যে এই গোটেই বিভাগকেইটা আয়ুষৰ পৰা আৰম্ভ কৰি বন্দৰৰ পৰা আৰম্ভ কৰি জল পৰিবহণৰ পৰা আৰম্ভ কৰি গোটেই বিষয়কেইটা, গতিকে তেওঁ বহুলভাৱে সমাদৃত হৈছে। তেওঁ অসমৰ মুখ্যমন্ত্ৰী হিচাপেও তেওঁ নিজৰ 5 বছৰীয়া যি কাৰ্যকাল তাত যথেষ্টখিনি প্ৰত্যাহ্বান আছিল। সেই সময়ত আমি নাগৰিকত্ব সংশোধনী আইনক লৈ পৰিৱেশ বিঘ্নিত হৈছিল, একে সময়তে কাম কৰিব পৰা নাছিল চৰকাৰে। একে সময়তে আমি উল্লেখ কৰিব লাগিব যে কোভিডক কেন্দ্ৰ কৰিও যথেষ্টখিনি প্ৰত্যাহ্বানৰ সৃষ্টি হৈছিল। তাৰ মাজতো তেওঁ এইবাৰ কেন্দ্ৰীয় মন্ত্ৰী হ'ল, তেওঁ ৰাজ্যসভাৰ পৰা তেওঁ নিৰ্বাচিত কৰি লৈ যোৱা হ'ল। তাৰ পাছত আজিৰ তাৰিখত তেওঁ অন্যতম এগৰাকী সফল কেন্দ্ৰীয় মন্ত্ৰী, যিখিনি কথা উল্লেখ পাইছে। গতিকে ডিব্ৰুগড়ত তেওঁক প্ৰক্ষেপ কৰাটোৱে কেনেধৰণৰ ইংগিত দিছে ভাৰতীয় জনতা পাৰ্টীয়ে? হয় চাওক, যিহেতু সৰ্বানন্দ সোণোৱাল ডিব্ৰুগড়ৰ সন্তান, তেওঁ কিছু সময় পূৰ্বে আপুনি যিটো তেওঁৰ বক্তব্যৰ প্ৰথম প্ৰতিক্ৰিয়া দেখালে, তেওঁ খুব স্পষ্টকৈ উল্লেখ কৰিছে যে মোৰ ডিব্ৰুগড়তে ঘৰ। গতিকে গৃহভূমি, গৃহ সমষ্টি, গৃহ গাঁওখনক প্ৰতিনিধিত্ব কৰি তেওঁ পুনৰ সংসদলৈ যাব। গতিকে এইটো এটা খুব ভাল লগা খবৰ হ'ব পাৰে যিকোনো এগৰাকী প্ৰাৰ্থীৰ বাবে। আৰু ভাৰতীয় জনতা পাৰ্টীয়ে সৰ্বানন্দ সোণোৱালক ডিব্ৰুগড়ৰ দৰে এটা গুৰুত্বপূৰ্ণ সমষ্টিত প্ৰাৰ্থী দি বহু বাৰ্তা যেন দিবলৈ যত্ন কৰিছে। কাৰণ সৰ্বানন্দ সোণোৱালৰ যিটো তেওঁ দুৰ্নীতিৰ বিৰুদ্ধে কোনো ধৰণৰ চেকা নাই, দুৰ্নীতি সম্পৰ্কত কোনো চেকা নথকা এজন ৰাজনৈতিক প্ৰাৰ্থী হিচাপে ভাৰতীয় জনতা পাৰ্টীত সমগ্ৰ দেশত আজি জিলিকি থকা এজন ব্যক্তিৰ ভিতৰত অন্যতম বুলি সকলোৱে কয়। গতিকে সৰ্বানন্দ সোণোৱালক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যথেষ্ট সপোন আছে নিশ্চয়, আৰু সেয়ে এই সপোনবিলাকক লৈ যিহেতু আগন্তুক দিনত নৰেন্দ্ৰ মোদীও আগবাঢ়িব লাগিব তৃতীয়টো কাৰ্যকালৰ বাবে। তেওঁ মন্ত্ৰীসভাত কোন থাকিব এই কথা বতৰাবোৰ ইতিমধ্যে খুব সম্ভৱ তেওঁলোকে ঠিক কৰি পেলাইছে। আৰু ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালক কিয় দিছে ভাৰতীয় জনতা পাৰ্টী, এই কথাবিলাক আমি চাব লাগিব। কাৰণ সৰ্বানন্দ সোণোৱালে যোৱা সময়ছোৱাত সমগ্ৰ অসমৰ বাবে যিখিনি কৰিছে সকলোৱে জানে, কিন্তু ডিব্ৰুগড়খন যিহেতু তেওঁ গৃহ জিলা, ডিব্ৰুগড়ৰ পৰা দীৰ্ঘদিন ধৰি তেওঁ ৰাজনীতি কৰিছে, গতিকে ডিব্ৰুগড়ৰ প্ৰতিটো চুকে কোণে তেওঁক ভালদৰে জানে, তেওঁক সকলোৱে চিনি পায়। গতিকে ডিব্ৰুগড়বাসীয়ে, আৰু যিহেতু বাগিচাৰ যথেষ্ট সংখ্যক ডিব্ৰুগড় লোকসভা অন্তৰ্গত সমষ্টিত বাগিচাৰ যথেষ্ট সংখ্যক ভোটাৰ আছে, লোক আছে, বাগিচাই বাগিচাই তেওঁক ইতিমধ্যেই তেওঁ জনপ্ৰিয়। গতিকে এই সকলোবোৰ অংকৰ মিলাই বা সমীকৰণ কৰি সৰ্বানন্দ সোণোৱালক লখিমপুৰৰ, যিহেতু তেওঁ পূৰ্বতে লখিমপুৰৰ পৰা সাংসদ আছিল, কিন্তু লখিমপুৰৰ পৰিৱৰ্তে ডিব্ৰুগড় দিয়া হৈছে। এইকাৰণে ৰামেশ্বৰ তেলিক আঁতৰাই খুব সম্ভৱ, তেওঁ এজন নিকা ভাৱমূৰ্তিৰ মানুহ, ডিব্ৰুগড় তেওঁ জন্মস্থান, আৰু যিহেতু সকলো শ্ৰেণীৰ লোকক লৈ তেওঁ আগুৱাই যোৱাৰ এটা সপোন সদায় সন্মুখত ৰাখে। আৰু সেই সূত্ৰে ডিব্ৰুগড়ৰ দৰে এটা অতি গুৰুত্বপূৰ্ণ সমষ্টিক সৰ্বানন্দ সোণোৱালক এই 24
সমাহৰণত ভাৰতীয় জনতা পাৰ্টিয়ে আগবঢ়াই দিছে। গতিকে গতিকে আমি ডিব্ৰুগড়ৰ উন্নয়ন বিকাশৰ এই বতৰাসমূহ যিহেতু যোৱা সময়ছোৱাত সৰ্বানন্দ সোণোৱালে কি কৰিছে কি কৰা নাই আমি দি আহিছোঁ, ৰাইজেও দৃষ্টি নিবদ্ধ কৰিছে, গতিকে সেই কথাবিলাক নিৰ্বাচনৰ সময়ত নিশ্চয়কৈ ৰাইজে চকু ৰাখিব। গতিকে ডিব্ৰুগড়ক সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব দি ভাৰতীয় জনতা পাৰ্টিয়ে বহু বাৰ্তা দিবলৈ চেষ্টা কৰিছে। সমান্তৰালভাৱে হয় চাহ জনগোষ্ঠীয়ৰ যিহেতু এগৰাকী প্ৰতিনিধি আছিল ৰামেশ্বৰ তেলী, তেওঁক আঁতৰাই দিয়াৰ ফলত চাহ জনগোষ্ঠীৰ অন্য এগৰাকী প্ৰতিনিধিক ভাৰতীয় জনতা পাৰ্টীয়ে খুব ধুনীয়াকৈ নৱগঠিত কাজিৰঙা সংসদীয় সমষ্টিত আগবঢ়াই দিছে। সেয়া হয় কামাখ্যা প্ৰসাদ তাছা, তেওঁ ৰাজ্যসভাৰ বৰ্তমানৰ সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। তৎসত্ত্বেও বৰ্তমান আমি যদি চাওঁ এইবাৰ ৰাজ্যসভাৰ দুজনকৈ সাংসদক ভাৰতীয় জনতা পাৰ্টীয়ে নিম্ন সদনলৈ নিয়াৰ এটা কুচকাৱাজ কৰিছে বা চিন্তা চৰ্চা কৰি ইতিমধ্যে আনুষ্ঠানিক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।